हेलो फ्रेंड्स, गुड मॉर्निंग, ভালনে আপোনালোকৰ? এতিয়া তো বিহু শেষে হল আৰু বিহুৰ জিবিলাক মানুহ ঘৰৰ পৰা দূৰত থাকে, ঘৰলে আহি ঘূৰি যাবৰ সময় কি জানি সবৰে মনবোৰ বেয়া লাগে। মোৰ আজি সৰুটো ল'ৰাও যাবগে, ই আজি দুদিন মানৰ আগতে যাব লাগিছিলে। আজি যাম কালি যাম কৈ কৈ মানে আজিহে তাৰ মানে মনটো গৈছে যাবলে। টিকেটটো বাৰু বুক কৰিলে ৰাতি 6:20 মানত গাড়ী আছে। তাই হি যাবৰ কাৰণে মানে কালি মই মাছৰ এটা মানে সিম্পল ধৰণৰ হি বইল খাই ভাল পায়, সেইকাৰণে বইল মাছৰ এটা ৰেচিপি মানে বনাইছিলোঁ, ভিডিঅ' কৰি ৰাখিছোঁ। আৰু আজি দিনতো মই কণী এটা ৰেচিপি বনাইছিলোঁ, সেইটোও মানে ভিডিঅ' কৰি ৰাখিছোঁ, তাক আপোনালোকক এতিয়া দেখাই দিম। আৰু সি যোৱাৰ সময়তো অকণমান সময় দেখাই দিম কি কিনো, কেনেকৈ বস্তু চস্তু কিনো দিছোঁ তাকে অকণমান দেখাম যাবৰ সময়ত। মানে বহুদিন থাকি গ'লে মানে 10-15 দিন থাকি দিলে যে এতিয়া মনটো তাৰ যাবলৈ বেয়া লাগে, ঘৰলৈ পৰা সি যাবই নিবিচাৰে। সেইকাৰণে ভিডিঅ'টো আপোনালোকে চাই থাকক, শেষলৈকে চাব, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ব'লক তেনেহ'লে প্ৰথমে আপোনালোকে ৰেচিপিকেইটা চাই লওক, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। পনীৰ মলাইকাৰী বনাবৰ কাৰণে 5টা ডিম বইল কৰি মই এনেদৰে দুফাল দুফাল কৰি লৈছোঁ। আৰু কাৰীৰ কাৰণে লৈছোঁ এইখিনি পিঁয়াজ লৈছোঁ, ডাঙৰ মানে 2টা পিঁয়াজ কাটি লৈছোঁ এনেদৰে। আৰু ইয়াৰ লৈছোঁ আদা, ইয়াৰ নহৰু, আৰু ইয়াৰ অকণমান জলকীয়া মানে 3টা জলকীয়া লৈছোঁ। জ্বলাটো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী দিব, এইকেইটা জলকীয়া ইমান জ্বলা নাই বাৰু। আৰু এইখিনি প্ৰথমে মই পেষ্টখিনি বনাই লওঁ, পিঁয়াজ নহৰু আদা জলকীয়া পেষ্টখিনি বনাই লওঁ। পিঁয়াজ আদা নহৰু এয়া পেষ্ট বনাই আনিলোঁ। আৰু এইখিনি হৈছে কাজু তিয়াই ৰাখিছোঁ গাখীৰত, গাখীৰত মানে কি গাখীৰতে দিম, গাখীৰো দিমেই মানে এইটো যিটো মই কাৰী বনাম তাত গাখীৰ দিবই লাগিব, সেইকাৰণে কাজুকেইটা মই গাখীৰতে তিয়াই ৰাখিছোঁ যাতে মানে ধুনীয়াকৈ মানে পেষ্টটো ভালকৈ হয়। সেইকাৰণে এতিয়া এইখিনি মই পেষ্টটো প্ৰথমে বনাই লৈছোঁ। গেছত কেৰাহী পাতি মই ৰিফাইন তেল গৰম কৰি ল'লোঁ, এখিলা তেজপাত দি দিছোঁ, অকণমান ডালচেনি দিছোঁ, 2টা লং আৰু 2টা ইলাচি এনেকৈ ফালি দিছোঁ ইলাচি 2টা। পিঁয়াজ পিহাখিনি দি দিছোঁ, পিঁয়াজ আদা নহৰুখিনি মই ভাল ধৰণে 5 মিনিটমান সময় ভাজি লৈছোঁ। এইখিনি মছলা দিম, হালধি গুড়ি লৈছোঁ অকণমান, আৰু ধনিয়া গুড়ি, গৰম মছলা গুড়ি, জিৰা জালুকৰ গুড়ি। জিৰা জালুকৰ গুড়িকণ মই মানে গৰম কৰি খুন্দি লৈছোঁ। ইয়াত মই মছলাখিনি দি দিলোঁ, দি পেলাই এতিয়া অকণমান ভাজি ল'ম। মছলাখিনি ভাজ খাবৰ কাৰণে মানে ভালদৰে ইয়াৰ লগত মিলি যাবৰ কাৰণে অকণমান মই পানী দি দিছোঁ। এতিয়া ভালকৈ অকণমান ভাজি ল'ম পানীটো শুকাই যোৱালৈকে। পানীখিনি শুকাই হোৱাৰ পিছত এয়া দিম কাজু আৰু গাখীৰৰ পেষ্টখিনি। এইখিনিও অকণমান ভালকৈ ভাজি লওঁ, ভাজি লৈ আৰু অকণমান পানী দি এইখিনি উতলিবলৈ দিম মই। এতিয়া জোখমতে নিমখ দি দিছোঁ। মই এতিয়া ঢাকন লগাই অকণমান ভালকৈ উতলিবলৈ দিম। আপোনালোকে ইয়াৰ গ্ৰেভিটো নিজৰ আন্দাজ মতেই ৰাখিব, মানে কিমান ডাঠকৈ ৰাখিব, কিমান পাতলকৈ ৰাখিব সেইটো নিজৰ মতেই ৰাখিব। এতিয়া মই ঢাকন লগাই উতলিবলৈ দিছোঁ। এয়া মোৰ কাৰী ৰেডি হৈ গ'ল, ভাল ধৰণে উতলো আহি গ'ল, মানে 10 মিনিটমান মই সময় উতলাই ৰাখিলোঁ আৰু গ্ৰেভি এনেকুৱা ধৰণৰ ডাঠ হৈ গ'ল চব। এয়া এতিয়া গেছৰ জুই একদম কমাই দিছোঁ আৰু তাত দি দিম এতিয়া এয়া ক্ৰীম। ক্ৰীম মই 2 চামুচতকৈ অকণমান বেছি হ'ব।
এই ক্রিম দি আর বেশি সময় না রাখো, দুই তিন মিনিটমান রাখিম। আর কণীখিনি যে এনেদরে দুই তিন মিনিটে রাখিম, বেশি না রাখো। মই মানে লগে লগে দিব লাগিছিল, অকমান রখাই পেলাই দিছো, অকমান গ্যাসটো বহাই অকমান ঢাকি দিছো। এয়া আমার এগ কারি রেডি হয়ে গেল খাবর বাবে। মই আপনাদের দেখাবর কারণে সজাই দিছো। মই ইমানটো গেভিকে রাখিলো। লৰাটো যাবৰ কাৰণে কাপোৰ সামৰি লৈছে বেগত, মানে গোটেইখিনি ভৰাই লৈছে ভালকৈ। ময়ো কি কি লাগে তাক দি দিছোঁ ভৰাই ল'বৰ কাৰণে। যাবৰ সময়ত তাৰ সদায় এনেকুৱা মনটো বেয়া লাগে, লাহে ধীৰে কৰি থাকে, আগতীয়াকৈ একো কৰিব নিবিচাৰে। বিহুৰ লাড়ু পিঠা কেইটামান তাক টেমা তাত ভৰাই পেলাই মই দি পঠিয়াইছোঁ। সি নিব ইচ্ছা কৰা নাই, বৰকৈ মিঠাবিলাক খাই ভাল নাপায়। মই কৈছোঁ যে লৈ যা, লগৰ বন্ধুকেইটাই খাব। কেইটামান যে মানে জোৰ জবচ কৰি পেলাই টেমাটোতে ভৰাই দি দিছোঁ তাক। ল'ৰাটোৱে খাই যাবৰ কাৰণে মই ৰুটি ভাজি বনাইছিলোঁ। তাতে মোৰ ভাইটিও আহি পালেহি 4টা বজাত, শিৱসাগৰৰ পৰা আহিছে, তাৰ কিবা ব্যৱসায় কাম আছিলে মৰিয়নীত, কাৰণে সি আহি গ'ল, খবৰ দিয়া নাছিলে। আৰু চাহ তাহ দিয়াৰ পিছত তাল মই মানে সকলোলৈকে ৰুটি ভাজিয়ে বনাই দিলোঁ, কাৰণ ল'ৰাটোৱে ক'লে গধূলি এতিয়া 6:30 মই অন্য একো খাই নাযাওঁ, ভাত খোৱাও দিনৰ দেৰি, সেইকাৰণে ৰুটি ভাজিয়ে বনাই দিয়া। আৰু তাতে হাজবেণ্ডো গৈছিলে যোৰহাটলৈ নিজৰ অফিচৰ কামত, তেওঁ আহি সোমাইছেহি। এয়া সকলোকে খাবলৈ দিছোঁ। এইকেইপিচ মাছ লৈছোঁ আৰু এইখন কেৰাহী গেছত পাতি দিছোঁ। গেছত মানে কম জুইত মানে ৰাখিছোঁ আৰু গৰমো হ'ল। এয়া মাছকেইপিচ দি দিছোঁ। মই মাছত নিমখ হালধি একো খনা নাই, অকল মানে মাছকেইপিচেই দি দিছোঁ। অকণমান মিঠাতেল দি দিছোঁ। অলপ নিমখ দি দিছোঁ। এটা জলকীয়া ফালি দিছোঁ, আপোনালোকে জলকীয়া ইচ্ছা কৰিলে বেছিকৈ দিব পাৰিব। আৰু বিলাহী দি দিছোঁ। আৰু এইখিনি লৈছোঁ কোমলীয়া মানে
লাই পাত মানে মিহিকৈ কাটি লৈছোঁ, এনেধৰণে মিহি নহয় ইমানটো জোখত কাটি লৈছোঁ কোমলীয়া লাই পাত। এয়াও দি দিলোঁ আৰু এয়া লৈছোঁ পিঁয়াজৰ নল, এয়াও কাটি লৈছোঁ, এয়াও দি দিছোঁ। এতিয়া মই ইয়াত গৰম পানী দি দিছোঁ। পানী বৰ্তমান মই ইমানটো জোখতে দি ৰাখিছোঁ। এতিয়া এইখিনি ঢাকন লগাই দিম আৰু জুইটো ল' আৰু মিডিয়ামৰ মাজত ৰাখিম আৰু এইখিনি মানে 10 মিনিটৰ কাৰণে ঢাকন লগাই দিম। এয়া চাওক শাকখিনি ভালকৈ সিজি গৈছে আৰু মাছো সিজি আহিছে, অলপ বাকী আছে। আপোনালোকে ইয়াত শাকখিনি নিদি মানে এইখিনি যিখিনি মই লাই শাক আৰু পিঁয়াজৰ নল দিছোঁ এই দুটা বস্তু নিদিওঁ বুলিও পাৰিব, এনেদৰে বইল কৰি খালেও হ'ব। এতিয়া ইয়াত মই দিবলৈ লৈছোঁ এই আদা নহৰু পিহা ডাঙৰ চামুচেৰে, এক চামুচ হ'ব ইয়াত দি দিছোঁ। আৰু এইখিনি হ'ল ধনিয়া পাত মানে খুন্দি লৈছোঁ, একদম মিহিকৈ পিহা নাই, খুন্দি লৈছোঁ, এইখিনিও দি দিছোঁ। আৰু এইখিনি বস্তু দিয়াৰ পিছতো মই 10 মিনিট ভালকৈ 10ৰ পৰা 15 মিনিট ভালকৈ উতলিবলৈ দিম। আৰু আপোনালোকে ইয়াত আঞ্জাৰ জোলটো মানে এইটো যিমানটো জোলটো ৰাখিব বিচাৰে সিমানটো আন্দাজতে পানীটো দিব, এইখিনি যাতে সিজিও যায় আৰু পানীটো থাকি যায় তেনেকুৱা আন্দাজতে দি দিব। এতিয়া এইখিনি আকৌ মই ঢাকন লগাই 10ৰ পৰা 15 মিনিট ৰাখি দিম। এয়া চাওক আমাৰ বইল মাছৰ আঞ্জা মানে ৰেডি হৈ গ'ল খাবৰ বাবে। মাছো সিজিলে আৰু মানে বিলাহীও ধুনীয়াকৈ গলি গ'ল। এতিয়া মই ইমানটো জোখতে ৰাখি দিম মানে জোলটো, মাছৰ জোলটো, আৰু আপোনালোকক সজাই দেখাই দিম।